নমস্কাৰ বন্ধুসকল সকলোকে Eng Raaz চেনেললৈ স্বাগতম জনাইছো আশা কৰিছো সকলো ভালে আছে আৰু আজিৰ এই ভিডিঅ'টিত আপোনালোকৰ কাৰণে বিশেষভাৱে আগবঢ়াব বিচাৰিছো আমি যি পাৰ্টস অফ স্পীচৰ সিৰিজ কন্টিনিউ কৰিছিলো তাত আমি নাউনৰ বিষয়ে পঢ়িছিলো টাইপস অফ নাউন এবষ্ট্ৰেক্ট নাউন আৰু প্ৰনাউনৰ ভাগটো আমি আৰম্ভ কৰিছিলো তাৰে পাৰ্সোনাল প্ৰনাউনৰ বিষয়ে আমি আগৰ ভিডিঅ'ত ডিসকাস কৰিছিলো আৰু বাকি যিসমূহ নাউনৰ ভাগ আছে সেই ভাগসমূহৰ বিষয়ে আমি pronounor ভাগবিলাকৰ বিষয়ে আমি আলোচনা কৰিবলৈ আগবাঢ়িম এই চেপ্টাৰটোত আমি আপোনালোকক জনাব বিচাৰিম ৰিফ্লেক্সিভ pronounor বিষয়ে আৰু আসলতে আমি বিভিন্ন ধৰণৰ ভিডিও যেহেতু চেনেলত আগবঢ়াই আছো গতিকে বহু সময়ত আপোনালোকৰ অসুবিধা হ'ব পাৰে যে আমি যেটো ফলো কৰি আছিলো সাপোজ কোনোবাই পাৰ্টস অফ স্পীচ চাই আছো কোনোবাই কম্পিটিটিভ এক্সামৰ ভিডিওস খিনি চাই আছো গতিকে সকলোৰে সুবিধা হোৱাকৈ আসলতে মই জনাব বিচাৰিছো যে প্লেলিষ্টত আপোনালোকে ভাগ কৈ আপোনালোকৰ ভিডিওখিনি পাব যি সকলে ভিডিওখিনি ফলো কৰি আছে তাতে কম্পিটিটিভ এক্সামৰ কাৰণে বেলেগ ভাগ আছে পাৰ্টস অফ স্পীচৰ কাৰণে বেলেগ ভাগ আছে আৰু কিছুমান 1 মিনিটৰ ভিডিও আছে ৰেপিড ইংলিশ বুলি আৰম্ভ কৰা আছে গতিকে এই প্লেলিষ্টত বিভিন্ন ধৰণৰ ভাগবিলাকত গৈ পেলাই আপোনালোকে চেনেলটোৰ বিভিন্ন ভিডিওসমূহ চাব পাৰিব গতিকে আশা ৰাখিছো সকলোৱে ফলো কৰিব আৰু সাবস্ক্ৰাইব কৰি ৰাখিব মোৰ এই চেনেল Eng Raaz আৰু যদি আপোনালোকৰ সঁচাকৈ ভাল লাগিছে তেতিয়া আপোনালোকে আন সকলোলৈকে এই চেনেলটো বিলাবলৈ নাপাহৰিব ধন্যবাদ আজিৰ চেপ্টাৰ আমি আৰম্ভ কৰিম ৰিফ্লেক্সিভ pronoun থ্যাংক ইউ আমাৰ যিসকল মৰমৰ ছাত্ৰ ছাত্ৰীয়ে এই ৰিফ্লেক্সিভ pronounৰ বিষয়ে চাই আছে বা বন্ধুসকলে চাই আছে এই ৰিফ্লেক্সিভ pronounৰ বিষয়ে জনাবলৈ হলে আমি প্ৰথম এই বাক্য এটা দেখা পাইছো আমাৰ স্ক্ৰিনত যে সাবজেক্ট ভাৰ্ব আৰু অবজেক্ট তিনটা শব্দৰ আছে সাবজেক্টত আছে আই ভাৰ্বত আছে ব্লেমড আৰু অবজেক্টত আছে মাইসেলফ এতিয়া ৰিফ্লেক্সিভ pronoun বুলি ক'লে আমি এটা কথা বুজি পাব লাগিব যে এই যেটো সাবজেক্টে এই কামটো কৰাটো বুজাইছে ৰিফ্লেক্সিভ pronounটোৱে সেই সাবজেক্টটোকে পুনৰ ৰেফাৰ কৰে ৰিফ্লেক্ট কৰে বুজি পাইছো So I blamed মানে মই দুখ দিছিলো কাক দুখ দিছিলো myself নিজক বুজি পাইছো গতিকে myself শব্দটোৱে এই নিজক শব্দটোৱে কাক ৰেফাৰ কৰিছে বা কাক ৰিফ্লেক্ট কৰিছে এই I সাবজেক্টটো বুজি পাইছো গতিকে এই myself pronounটো হৈছে এটা ৰিফ্লেক্সিভ pronoun ঠিক আছে তাৰ মানে ৰিফ্লেক্সিভ pronounে যেটো সাবজেক্টে সেই কামটো কৰা বুজাইছে সেই সাবজেক্টটোকে পুনৰ ৰেফাৰ কৰে বা ৰিফ্লেক্ট কৰে ঠিক আছে আৰু অকমান স্পষ্ট হৈ ল'ব বিচাৰিছো আপোনালোকে চাওক ৰিফ্লেক্সিভ pronoun বুলি ক'লে আমি তিনটা কথা মনত ৰাখিব লাগিব যে এই ৰিফ্লেক্সিভ pronoun is used for the object of a verb when it refers to the same person or persons as the subject of that verb অৰ্থাৎ ৰিফ্লেক্সিভ pronoun ক'ত ব্যৱহাৰ কৰা হয় object হিচাপে ব্যৱহাৰ কৰা হয় of a verb এটা ভাৰ্বৰ object হিচাপে যেনেকৈ ইয়াত myself শব্দটো এই blamed verbটোৰ object হিচাপে ব্যৱহাৰ কৰা হৈছে বুজি পাইছো গতিকে when it refers আৰু এই objectটোৱে refer কৰে the same person সেই একেজন ব্যক্তিক বা একেজন ব্যক্তিক as the subject of the verb যিজন ব্যক্তি সেই ভাৰ্বটোৰ subject হিচাপে আছে ঠিক আছে আৰু ৰিফ্লেক্সিভ pronoun is formed by adding self or selves এই self বা selves শব্দকেইটা মানে আখৰকেইটা ইউজ কৰি পেলাই বা সাফিক্স কেইটা ইউজ কৰি পেলাই এটা ৰিফ্লেক্সিভ pronoun বনোৱা হয় সাধাৰণতে যেতিয়া সিঙ্গুলাৰ থাকে এজন ব্যক্তিক বুজোৱা হয় তেতিয়া এই self self শব্দটো ইউজ কৰা হয় বা self সাফিক্সটো ইউজ কৰা হয় আৰু যেতিয়া মানে কেইবাজনো ব্যক্তিক বুজোৱা হয় তেতিয়া selves self এই ৰিফ্লেক্সিভ সাফিক্সটো ইউজ কৰা হয় আৰু এই ৰিফ্লেক্সিভ pronoun is used always as object এটা কথা মনত ৰাখিব ৰিফ্লেক্সিভ pronoun বিলাক সদায় আমি অবজেক্ট হিচাপেহে ব্যৱহাৰ কৰোঁ গতিকে এই তিনটা কথা মনত ৰাখিলে আমি ৰিফ্লেক্সিভ pronoun বুজিব পাৰিম বন্ধুসকল চাৰ্টখনত আপোনালোকে দেখা পাইছে আমাৰ সিঙ্গুলাৰ আৰু প্লুৰেলৰ দুটা ভাগ কৰি দিয়া হৈছে ইয়াতে আমি সাবজেক্ট pronoun কেইটা পাইছো যে আমি যদি I টু সাবজেক্ট হিচাপে ব্যৱহাৰ কৰো তেতিয়া হলে তাৰ ৰিফ্লেক্সিভ pronounটো হ'ব myself অৰ্থাৎ মই নিজে আৰু যদি আমি সিঙ্গুলাৰত সাবজেক্টটো আমি ইউজ কৰিছো you তুমি বুলি কৈছো তেতিয়া হলে তাত ৰিফ্লেক্সিভ pronoun হ'ব yourself অৰ্থাৎ তুমি নিজে আৰু he সাবজেক্টটোৰ ৰিফ্লেক্সিভ pronoun হৈছে himself
তেনেকৈ she সাবজেক্টটোৰ ৰিফ্লেক্সিভ প্ৰনাউন হৈছে herself, it সাবজেক্টটোৰ ৰিফ্লেক্সিভ প্ৰনাউন হৈছে itself, ঠিক আছে এইকেইটা হৈছে সিঙ্গুলাৰ আৰু যদি আমি প্লুৰেলত কৰোঁ যদি এজনতকৈ বেছি ব্যক্তি থাকে সাপোজ আমি we বুলি কৈছোঁ সাবজেক্টটো আমি তেতিয়াহ'লে আমি কি বুলি ক'ম আমি নিজেটো বুজাবৰ কাৰণে ourselves শব্দটো ইউজ কৰিম আমি আগতে উল্লেখ কৰিছোঁ যে self টো সিঙ্গুলাৰৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় আৰু যেতিয়া প্লুৰেলত থাকে বেছি মানুহ থাকে এজনতকৈ তেতিয়াহ'লে আমি selves সাফিক্সটো ইউজ কৰোঁ গতিকে we টোৰ ৰিফ্লেক্সিভ প্ৰনাউন হৈছে ourselves তেনেকৈ you তুমি মানে সৰি তোমালোক বুলি কৈছোঁ এইটো প্লুৰেলত ব্যৱহাৰ কৰিছোঁ তাত আপোনাৰ তোমালোকে নিজে বুলি ক'লে yourselves ৰিফ্লেক্সিভ প্ৰনাউনটো আমি ইউজ কৰিম আৰু they টোৰ ৰিফ্লেক্সিভ প্ৰনাউন হৈছে themselves গতিকে আমি ৰিফ্লেক্সিভ প্ৰনাউন কেইটা সাবজেক্ট ওয়াইজ পাইছোঁ আৰু ইয়াতে আপোনালোকে কাখত দেখা পাইছে এক্সাম্পল কেইটামান দিয়া আছে I blamed myself for the accident অৰ্থাৎ মই blamed মানে দুখ দিয়া যে I blamed myself মই নিজক দুখ দিছিলোঁ for the accident এই এক্সিডেণ্টটোৰ কাৰণে you blamed yourself for the accident যে তুমি তোমাক দুখ দিছিলা for the accidentটোৰ বাবে he blamed himself for the accident তেওঁ নিজক দুখ দিছিলে এক্সিডেণ্টটোৰ কাৰণে she blamed herself for the accident the dog hurt itself গতিকে কুকুৰটোৱে নিজে দুখ পাইছিলে সো আমি তাক মানে কি কয় আমাৰ হিম হাৰ বুলি আমি জেন্ডাৰ ইউজ কৰিব বিচৰা নাই হেতু কাৰণে আমি তাক এনিমেল হিচাপে ৰাখিছোঁ আৰু তাত আমি ৰিফ্লেক্সিভ প্ৰনাউনটো ইউজ কৰিছোঁ itself গতিকে the dog hurt itself কুকুৰটোৱে নিজেই দুখ পালে আৰু we blamed ourselves for the accident you blamed yourselves for the accident তোমালোকক দুখ দিছিলা for the accidentটোৰ বাবে আৰু they blamed themselves for the accident যে তেওঁলোকৰ নিজকেই দুখ দিছিলে এক্সিডেণ্টটোৰ কাৰণে গতিকে আমি গম পাইছোঁ যে myself yourself himself herself ইত্যাদি শব্দবিলাকে সেই সাবজেক্টটোৱে নিজে কিবা এটা কৰাটোক বুজায় বা তেওঁলোকক নিজক বুলি বুজোৱা হয় ঠিক আছে গতিকে ৰিফ্লেক্সিভ প্ৰনাউন অবজেক্ট হিচাপে ইউজ হয় আৰু ইয়াত আমি self বা selves সাফিক্স ইউজ কৰি পেলাই ৰিফ্লেক্সিভ প্ৰনাউন বনাওঁ আৰু আমি সেই ৰিফ্লেক্সিভ প্ৰনাউনটোৱে কাক ৰেফাৰ কৰে সেই সাবজেক্টটো ভাৰ্বটোৰ সাবজেক্টটোকে ৰেফাৰ কৰে গতিকে এই তিনিটা কথা আমি ৰিফ্লেক্সিভ প্ৰনাউনৰ বিষয়ে স্পষ্ট হৈছোঁ নিশ্চয় আমাৰ ক্লিয়াৰ হৈছে ৰিফ্লেক্সিভ প্ৰনাউনৰ চেপ্টাৰটো আৰু আশা ৰাখিছোঁ আপোনালোকে ভাল পাব যদি ভাল পাইছে পুনৰ কৈছোঁ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ছাবস্ক্ৰাইব কৰি ৰাখিব আপোনালোকৰ প্ৰিয় চেনেল ইং ৰাজ ইংলিছ কা ৰাজ থ্যাংক ইউ সো ভেৰি মাচ